আপনারা দেখছেন বাস্তব উপস্থাপন আমি রাজীব মাদক অভিযান উদ্ধার মাদক দ্রব্য ও নগদ অর্থ আটক মহিলা কাচাল পুলিশ সুনাই বিধানসভা এলাকার প্রচুতরম বাউরিকান্দি দ্বিতীয় খন্ড গ্রামে মাদক অভিযানে আজ বড় সড় সাফল্য পেয়েছে গোপন সূত্রের খবরের ভিত্তিতে রবিবার ঘুরে চালানো অভিযানে উদ্ধার হয়েছে বৃহৎ পরিমাণের মাদক দ্রব্য ও নগদ অর্থ এ ঘটনায় এক মহিলাকে আটক করা হয়েছে জানা গিয়েছে কাচালের পুলিশ সুপার নুমাল মাহাত্তার নির্দেশে সুনাই সার্কল ইন্সপেক্টর রবীন তিমু এবং কচুদরম থানার ওসি অপূর্ব বরা কচুদরম থানা এলাকার বাউরিকান্দি দ্বিতীয় খন্ড গ্রামের বাসিন্দা প্রয়াত আব্দুল হক লস্করের স্ত্রী নাজমা বেগম লস্করের বাড়িতে অভিযান চালান পুলিশই তল্লাশিতে মহিলার ঘর থেকে ছয়টি সাবানর ভাস্কবর্তে মোট বাহাত্তর গ্রাম সন্দেহজনক হেরোইন ও নগদ প্রায় সাড়ে ষোলো লক্ষ টাকা উদ্ধার করে পুলিশ পুলিশের উপস্থিতি টের নাজমা বেগমের ছেলে জাহান উদ্দিন লস্কর ওরফে রাজন পালিয়ে যেতে সক্ষম হয় মাদক উদ্ধারের খবরে ঘটনাস্থলে ছুটে আসেন অতিরিক্ত পুলিশ সুপার ক্রাইম রজত কুমার পল তার উপস্থিতিতে মহিলাকে পুলিশ তাদের হেফাজতে নেয় আটক নাজমা বেগম বর্তমানে পুলিশ জিজ্ঞাসাবাদ করছে বলে জানা যায় আমাদের কাছে কাঁচাড়ের পুলিশ সুপার নুমাল মাহাত্মার বক্তব্য রয়েছে আমরা সে বক্তব্য আপনাদের উদ্দেশ্যে তুলে ধরছি তার আগে বলতে যেব স্থানীয় সূত্রে জানা গিয়েছে এই পরিবারটি দীর্ঘদিন ধরে এলাকায় মাদককে রমরমা ব্যবসা চালিয়ে আসছিল তার নিকট আত্মীয় কয়েকজন বর্তমান সময়ে মিজোরাম রাজ্যে মাদক সমেত আটকা পড়ে সে রাজ্যের জেল হাজতে রয়েছেন এলাকাবাসী নতুন করে গজিয়ে উঠা এ হেন কালো কারবারীদের বিরুদ্ধে দৃষ্টান্তমূলক শাস্তি দাবি জানিয়েছেন সব নিসাজুক্ত সামগ্রী বা ড্রাগসৰ অবৈধ হরবরাহৰ বিরুদ্ধে আমাৰ অভিযান অব্যাহত আছে আৰু এই অভিযানৰ অংশৰূপে আজি ৰাতিপুৱাই আমি এটা বিশেষ হুত্ৰ পম খেদি এটা অভিযান আৰম্ভ কৰিছিলোঁ আৰু কচুধৰম পুলিচ ষ্টেচনৰ এটা অঞ্চলত অঞ্চলটোৰ নাম বাউদী কান্দি পাৰ্ট টু তাত আমাৰ এই অভিযান চলিছিলে আৰু অভিযান কালত আমি এগৰাকী মহিলা তেওঁৰ নাম নাজমা বেগম লস্কৰ পঞ্চাছ বছৰ পঞ্চাছ বছৰ বয়সৰ তেওঁৰ হাজবেণ্ডৰ নাম আব্দুল হক লস্কৰ তেওঁ ঘৰত এটা বিশেষ সূত্ৰ গম পাই আমি ঘৰটো খান তালাচী চলাওঁ আৰু তালাচী কালত আমি ছটাকৈ চাবোনৰ বাকচত হিৰইন ছাছপেক্টেড হিৰইন আমি তাত লাভ কৰোঁ আৰু লাভ কৰি তাত আমাৰ ড্ৰাগ ডিটেকশ্যন কিটৰ জৰিয়তে যেতিয়া আমি পৰীক্ষণ কৰোঁ তাত পজিটিভ ৰিপ্লাই পোৱাৰ পাছত আমি গোটেই সামগ্ৰীখিনি আমি জব্দ কৰোঁ আইনগতভাৱে আৰু তাৰ লগতে খানতালা চলোৱাত চলাওঁতে সেই মানুহগৰাকীৰ সৈতে প্ৰায় চাৰে ষোল্ল লাখ টকা আমি নগদ ধন আমি তেওঁৰ পৰা আমি উদ্ধাৰ কৰিবলৈ সক্ষম হৈছোঁ আৰু বহুদিন ধৰি আমাৰ এটা খবৰ আছিলে যে এগৰাকী মহিলা এই অঞ্চলত বহুত কিছুমান অবৈধ নিচাযুক্ত সামগ্ৰীৰ ব্যৱসায় কৰি আছে গতিকে সেই সূত্ৰে পম খেদি আমি এই অভিযান কৰিছিলোঁ আৰু অভিযান কালতে আমি গোটেইখিনি সামগ্ৰী জব্দ কৰিবলৈ সক্ষম হ'লোঁ আৰু এই জব্দকৃত যি সামগ্ৰী আছে এই জব্দকৃত সামগ্ৰীখিনি আনুমানিক বজাৰ মূল্য খোৰাং বজাৰত আজি মূল্য হ'ব প্ৰায় পঞ্চাছ লাখ টকা গতিকে আমি আইনমতে যিখিনি আমি কৰিবলগীয়া কাম তেনেকৈ সামগ্ৰীখিনি আমি চিজ কৰিছোঁ আৰু চীজ কৰাৰ লগে লগে তাত ইণ্ডিপেণ্ডেণ্ট উইটনেছৰ সন্মুখত আমি গোটেই সামগ্ৰীখিনি জব্দ কৰিছোঁ তাক ভিডিঅ'গ্ৰাফী কৰিছোঁ আৰু বাকী ইয়াৰ লগত সম্পৰ্কিত থকা এজন ব্যক্তি পলাতক অৱস্থাত আছে তেওঁক আমি শীঘ্ৰেই কৰায়ত্ব কৰিব পাৰিম বুলি আমি আশা কৰিছোঁ যে তেওঁৰ বিৰুদ্ধে আমি ইতিমধ্যে আমি কিছু তথ্য লাভ কৰিছোঁ আৰু গতিকে আমি আশা কৰিছোঁ যে আমি সোনকালে মানুহজনক এৰেষ্ট কৰিবলৈ সক্ষম হ'ম আৰু ইয়াৰ লগতে এই প্ৰাৰম্ভিক তদন্তত দেখা গৈছে যে এই জব্ৰকৃত সামগ্ৰীখিনি আমাৰ চুবুৰীয়া ৰাজ্যৰ পৰা আমাৰ ইয়াত খুচুৰা বিক্ৰীৰ কাৰণে তেওঁলোকে আনিছিলে আৰু তাৰ পৰা তেওঁ সেই অঞ্চলটোত গোটেই অঞ্চলটোত এই বিক বিক্ৰী কৰি থাকে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে ডাঙৰ কনচাইনমেণ্ট বাহিৰেও যিবিলাক সৰু সৰু কনচাইনমেণ্ট থাকে যিবিলাক সাধাৰণ মানুহক মানে জলা কলা খুৱাইছে তেনেকুৱাবিলাকো কো আমি বিশেষভাৱে গুৰুত্ব দি সেইবিলাকো আমি অভিযান চলাব লাগে আৰু সেইকাৰণে আমাৰ এই অভিযান বৰ্তমানলৈকে অব্যাহত আছে আৰু এই অভিযান আমাৰ চলি থাকিব এইটো সংক্ৰান্তত আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমাক কৈছে যে সুবুরা যি রাজ্য আছে যা জড়িয়ে আমার ইয়াত এই সামগ্রীখানি সোমায়রত আমি যা ইন্টেলিজেন্স শেয়ারিং আমি মূল যাউন্টারপার্ট আছে যে আরক্ষী অধীক্ষক আছে কলাশিব জেলার বা ওর আমার ইস্ট জয়ন্তী হিলসর বা আমার জিবাম জিবাম আৰক্ষী অধীক্ষী সকলো লগতে আমাৰ মাজে মাজে সেই সংক্ৰান্তীয় ইণ্টেলিজেঞ্চ শ্বেয়াৰিং আমাৰ বৈঠক হৈ থাকে আৰু তেওঁলোকৰ জৰিয়তেও আমি আমি যিখিনি খবৰ পাওঁ তেওঁলোকৰ তাত কিবা থাকিলে আমি তেওঁলোকক জনাওঁ আৰু তেওঁলোকেও আমাক এই খবৰ পাতিবিলাক দিয়ে আৰু সেইমতে এই এটা অভিযান আমাৰ চলি আছে আৰু এই যিখিনি সামগ্ৰী সৰবৰাহ হয় সেইখিনি লগতে যি আন্তঃৰাষ্ট্ৰীয় হওক বা আন্তঃৰাজ্যিক যি যি চক্ৰ আছে সকলোকে আমি ইয়াৰ আওতাত আনি তেওঁলোকৰ বিৰুদ্ধে কঠোৰতম আইনগত ব্যৱস্থা ল'বৰ কাৰণে আমি সদায় তৎপৰ হৈ থাকোঁ